ডিব্ৰুগড়ত আছোঁ, চিল্কালয়। চিল্কালয় ডিব্ৰুগড় নতুন বজাৰ, নতুন বজাৰ। আৰু এয়া হ'ল হিমাংশু ছাবস্ক্ৰাইবাৰ। লগ পালোঁ, বিহু বিহু বুলি আহিলোঁ, কিন্তু নাজানো এই যে পাটৰ কাপোৰ, মুগা কাপোৰ, বিভিন্ন ধৰণৰ যেতিয়া কাপোৰ দোকানত অহা হয় মহিলাসকলৰ লগত, বিশেষকৈ বুজি নাপাওঁ যে কি আছেনো, কি হয়। পাটৰ কাপোৰ চিনি পাওঁ, মুগা কাপোৰ চিনি পাওঁ, লগত যে কিছুমান কৈ থাকে সেইবিলাক চিনি নাপাওঁ। যিমানে যি নহওক, অসমখন হ'ল পাট মুগাৰে চহকী এখন ঠাই, দেশ বা ৰাজ্য। কিন্তু আমি কিমান জানো? আজি এই ভিডিঅ'টো চালে সম্পূৰ্ণৰূপে গম পাব। লাগিলে আপুনি মহিলাই হওক বা লাগিলে আপুনি পুৰুষেই হওক, যিসকলে নাজানে ভিডিঅ'টো সম্পূৰ্ণৰূপে চাব, আৰু যদি আপুনি চাবলৈ ইচ্ছা নকৰে ভিডিঅ'টো পৰা চাব যাবগৈ পাৰে, নো প্ৰব্লেম। কিন্তু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। দাদা, আপোনাৰ নামটো উৎপল নাথ। উৎপল নাথ, আৰু তেখেতে কৈ যাব কাপোৰৰ বিষয়ে আৰু কি কি কাপোৰ ইয়াত পোৱা যায়, কাপোৰৰ মানে ভাগ কি কি আৰু কিহেৰে বনায়, ইয়াৰ মানে বৈশিষ্ট্যটো কি বা ডিফাৰেঞ্চটো কি সম্পূৰ্ণৰূপে গম পাব। নুনি পাট, কেঁচা পাট, আমুক পাট, তামুক পাট, ভুচুং পাট, মুঠতে পাটেই ঢেৰ আছে। মুগা পাটৰ কাপোৰ, মুগা কাপোৰ ঢেৰ আছে, সম্পূৰ্ণৰূপে চাই থাকক, গম পাব। পাটৰ কাপোৰ আমি জানো যে শুৱালকুচি পাটৰ কাপোৰ, কোনটো কয় এইটো পাটৰ কাপোৰ? চাওক, মেইন ছেট বিয়া বাৰুটো দেখেই কইনাকটো দিয়াই যায়, বা বিভিন্ন ঠাইলৈ গ'লে আমি দেখোৱে বা পিন্ধি যাওঁ, বা পিন্ধি যায় মানে মহিলাসকলে, মই নাযাওঁ। যি কি নহওক, এইটো হ'ল পাটৰ কাপোৰ। এতিয়া হ'ল মুগা কাপোৰ, মুগা পলুৱেদি যিটো বনায় সেইটো মুগা কাপোৰ কোনটো কয়? এইটো মুগা কাপোৰ দেখিছেনে, অলপ সোণালী কালাৰ হয় মুগা কাপোৰ, দেখিছে মুগা কাপোৰ। এতিয়া মই আপোনাক সুধিম যে পাটৰ কাপোৰ দেখুৱালে, নুনি পাট বুলি এটা বস্তু আছে, নুনি পাটনো কি, আৰু আপুনি কাপোৰটো দেখুৱাওক। নুনি পাট হ'ব, এইটো নুনি পাট। নুনি পাট মানে, নুনি পাট মানে কিনো? পলুৰ পৰা বনায়, হয়। কিন্তু ডিফাৰেঞ্চটো কি, মুগা মুগাৰ আৰু মুগা পলুটো বেলেগ, নুনি পলুটো বেলেগ? নুনি পলু বেলেগ মানে এটা পোকেই, পোকৰ পৰা। আচ্ছা, সেইটো কাৰণে সেইটোক নুনি পাট বুলি কোৱা হয়। এতিয়া আপুনি মোক কওক, কেঁচা পাট কাক কয়? হয়, এইটো কেঁচা পাট। এই ডিফাৰেঞ্চটো কি? নুনি পলুৰ পৰাই বনোৱা হয়, কিন্তু এইটো প্লেইন আছে কাৰণে কেঁচা পাট। আৰু যদি এনেকুৱা প্লেইন নুনি পাট, গম পালে নুনি পাট কোনটো কয় বা কেঁচা পাট কাক কয়। এতিয়া এটা বস্তু আছে পলি পাট, পলি পাট কাক কয়? পলি পাট দেখা পাব কাটন আছে, হয় দেখিবলে, হয়। এইটো হৈছে পলি পাট, মানে পাটৰ জেৰক্স কপি হয়, এইটো জেৰক্স কপি মানে অৰিজিনেল পাট নহয়। পাটৰ কাপোৰ যিটো বিয়াত পিন্ধি যায় অলপ ডুপ্লিকেট, মানে ডুপ্লিকেট বুলি ক'ব পৰাই যায়, এইটো মানে এইটো পলিষ্টাৰ নেকি? পলিষ্টাৰ, পলিষ্টাৰ দি বনোৱা, দাম অলপ কম, কিন্তু বাহিৰৰ মানে দূৰৰ পৰা দেখিবলৈ একে যেন পাব, একে। গতিকে মানে পাটৰ এইকেইটা ভেৰাইটিজ পোৱা যায়, যিখিনি লিষ্ট বনাই লৈছোঁ। পাট, নুনি পাট গম পালে, কেঁচা পাট গম পালে, পলি পাট গম পালে। এতিয়া মুগা দুই প্ৰকাৰৰ পোৱা যায় বুলি আপুনি কৈছিলে, যে মেইন মুগা এটা কাপোৰ আপুনি অলপ ইতিমধ্যে দেখুৱালি। এতিয়া হ'ল এটা নেক্সটটো হ'ল টছ মুগা, কাক কয় টছ মুগা? ডিফাৰেঞ্চটো কি? মানে মেইন মুগাটো যিটো আমাৰ অসমতে পায় মুগা পলু, সেইটো নহয়, এইটো অলপ বাহিৰৰ মুগা পলু, সেইটো টছ মুগা বুলি কয়। ইয়াৰ পাৱাৰটো অলপ কম, লাষ্টিংটো বুধ অলপ কম হ'ব পাৰে। এতিয়া আৰু দুটা বস্তু মোক কৈছিলে ইতিমধ্যে, পাট আৰু মুগাৰ লগত জড়িত, কেঁচা মুগা, মুগা পাট কাক কয়? মুগাটো থাকিব, মুগা পাট, যিটো মুগা থাকে আৰু বাণীটো পাট থাকে। চাওক, এনেকৈ যেতিয়া এযোৰ কাপোৰ কোৱা হয়, এইটোক কয় এই পাৰি যিবোৰ দিছে এইটো দিগ বুলি কয়, আৰু এই বহলকৈ যিটো আছে সেইটো কয় বাণী। গতিকে এতিয়া তেওঁ কৈছে দিগটো মুগা থাকে, এই গোটেই বস্তুটো মুগা থাকে, বোৱাটো পাট থাকিব, বোৱাটো বগা পাট থাকে, যিটো দিগ সূতা থাকে সেইটো টচ মুগা। চাওক, এইটো টচ টচ মুটা মুগা, এইটো টচ মুগা দীঘলকৈ দিছেনে, দীঘলকৈ যিটো টচ মুগা, আৰু এই যিটো পথালিকা ৰছী দিছে সেইটো হ'ল পাট, গতিকে এইটো হ'ল মুগা মুগা পাট। এতিয়া
কেঁচা মুগা উল্টাটো হব চাগে উল্টাটো নিশ্চয় উল্টাটো হয় মানে দিকটো দিকটো পাত থাকিব দিকটো পাত বগা পাত বুয়াটো টসমুগা রাখিব এটো বুয়াটো কি থাকে টসমুগা বিভিন্ন ধৰণৰ পোৱা যায় পাই চাগে হয়নে গতিকে বোৱা কাপোৰত কিছুমান আছে যেনেকে মেইন বোৱা কাপোৰ বুলি ক'লে বাম কটন পদ্মিনী বা কটন লুধিয়ানা নুনি পাটতো বোৱা কাপোৰ আহে নুনি পাটটো সেইটোৱে ন সেইটোৱে এতিয়া এই বাম কটন পদ্মিনী কটন এইকেইটা অলপ কৈ দিয়কচোন বাম কটন মানে কি কাক কয় মানে মানে কটন নহয় ফুটাটো বাম কিন্তু মানুহে এটা কটন বুলি কৈ দিয়ে নহয় ইয়াৰ এটা যিটো আছে এইটো এইটো বোৱাটো লুধিনা পাত আছে আপোনাৰ এখন বাম সূতা এইটো বাম সূতা মানে সূতাটোৰ নাম বাম সূতা আৰু এইটো মানে আপোনাৰ বোৱা হয় মানে সূতাটো এইটো কাৰণে মানে আপোনাৰ এইটো দাম হ'ল বাম কটন এতিয়া হ'ল পদ্মিনী বুঢ়া সূতাটোৰ নাম পদ্মিনী পদ্মিনী সূতাটোৰ নাম এতিয়া পদ্মিনী জৰা এইবিলাক আছে আমাৰ আচ্ছা আছে এইটো লাইট কালাৰ এইটো আছে ডিপ কালাৰ হেভি একদম পাটৰ নিচিনা বনোৱা এইটো দাম কিমান তিনিটাৰ বিষয়ে ডিফাৰেন্সটো কওক যে বাম সূতা পদ্মিনী সূতা আৰু লুধিয়ানা সূতা ডিফাৰেন্সটো কি এইটো হয় বস্তু পিন্ধাৰ ক্ষেত্ৰত কমফৰ্টেবলৰ ক্ষেত্ৰত বা দামৰ ক্ষেত্ৰত কলাৰ কওকচোন পদ্মিনী সূতাটো কমফৰ্টেবল হয় নেক্সট কমফৰ্টেবল কোনটো হয় কি কি সূতা বাম সূতা এটা আছে বামটো অলপ লেছ কমফৰ্টেবল হয় তাৰপিছত ইটো আপুনি ক'লে লুধিয়ানা লুধিয়ানাটো অলপ কমফৰ্টেবল নহয় ন গতিকে এয়াই হ'ল ভেৰাইটি বাহ আজিহে গম পালোঁ সুবিধা হ'ব যেতিয়া মহিলাৰ লগত আহিম আমুকটো লাগে বুলি তাপুক কেনে ক'ব পাৰিম আৰু হয়তো আপুনি ক'ব পাৰিব বুধা ভিডিঅ'টো ভাল পালে যদি ভাল পালে লাইক কৰক শ্বেয়াৰ কৰক যদি ছাবস্ক্ৰাইব নকৰে ছাবস্ক্ৰাইব কৰিলে নাপাহৰিব আৰু কিবা বজাৰ কৰিবলৈ আহিলে এই ডিব্ৰুগড়ৰ যি নতুন বজাৰৰ চিল্কালয় তালৈ আহিবলৈ নাপাহৰিব ধন্যবাদ জয় অসম।